মই উপস্থিত আছোঁ ভূটান পাহাৰত আৰু এয়া ভূটান আৰু ভাৰতৰ শেষ সীমান্ত। এইখিনিক জালিমুখ বুলি কোৱা হয় আৰু ইয়াৰ পৰাই উৎপত্তি হৈছে আমাৰ ননৈ নদীৰ। আৰু ননৈ নদীৰ যি সোঁত আপোনালোকে দেখে সেয়া এই জলধাৰাই তালৈকে যায় আৰু যোৱাৰ ফলতে আমি বানপানীত পৰোঁ। আৰু ভূটানত যেতিয়া বৰষুণ বেছি হয় তেতিয়া এইখন নদীৰে পানী এনেকৈ বৈ গৈ আমাৰ চিপাঝাৰ পাথৰিঘাট এই অঞ্চলটো বুৰাই পেলায়। এক সুন্দৰ দৃশ্য আপোনালোকক দেখুৱাব বিচাৰিছোঁ। কিমান সুন্দৰ ইয়াতে যদিও খৰস্ৰোতা নদীটো আমাৰ তাত গৈ খৰস্ৰোতা নহয়, কিন্তু আপোনালোকে লক্ষ্য কৰক এই নদীটোৰ কিমান খৰস্ৰোতা আৰু এয়াই পানী গৈ আমাৰ তাতে বানপানীৰ সৃষ্টি কৰে। চাওক কেনেকুৱা ধৰণে এই নদীটো বৈ গৈছে। আমি ক'ব লাগিব যে ভূটানত যেতিয়া বৰষুণ হয় তেতিয়াই পানী ইয়াৰ পৰা বাঢ়ে আৰু তেতিয়াই এনেদৰে আগবাঢ়ি যায়।